এবাৰ বিটিআরৰ ট্রাইবেল্ট বেল্ট এণ্ড ব্লকত চলিব প্রশাসনৰ উচ্ছেদ গুৰেশ্বৰ ৰাজচক্ৰৰ দুখনকৈ গাঁৱৰ একাংশ পৰিয়াললৈ উচ্ছেদৰ জাননী প্ৰেৰণ কৰা হৈছে গুৰেশ্বৰৰ বৰ্ম কোনমহৰি গাঁৱৰ 21টা পৰিয়াললৈ উচ্ছেদৰ জাননী 15 দিনৰ ভিতৰত ঘৰ খালি কৰাৰ জাননী প্ৰদান কৰিছে গুৰেশ্বৰ ৰাজচক্ৰ বিষয়ে উচ্ছেদৰ জাননীক লৈ সংকিত হৈছে পৰিয়ালকেইটা উচ্ছেদৰ জাননী লাভ কৰা স্থান পৰিদৰ্শন নেমছুৰ প্ৰতিনিধি দল এখন নোটিছ জাননী কৰিছে মণ্ডলৰ পৰা মই এক বিঘা মাটিৰ মানে জাননী দিছে আৰু উচ্ছেদ অভিযানৰ কাৰণে যে মই বিচাৰিছোঁ যে মই কেনেকুৱাকৈ থাকিম থকাৰ কাৰণে মানে আহ্বান কৰিছোঁ আৰু চৰকাৰৰ ফালৰ পৰা আপোনাৰ গাঁওখনত কেইঘৰ মানুহক এই জাননী আহিছে এই গাঁওখন মহৰি গাঁৱত দিছে আমাৰ এক ঘৰ আৰু কথা কি গুৰমু গাঁৱত দিছে পাঁচ ঘৰ টোটেল কি আহ্বান জনাওঁ চৰকাৰ চৰকাৰৰ ওচৰত আহ্বান আছে মানে কথা কি মই কেনেকুৱা থাকিব পাৰোঁ আৰু মাটিখিনি উচ্চাৰ অভিযান নচলাই জানো ইয়াতে মোৰ জন্ম আৰু ইয়াতে জন্ম হৈ পেলাই আমি বুঢ়া হ'লোঁ মেধিপট্টাৰ মাটিত আমি ঘৰ বান্ধি আছোঁ হঠাৎ কৰি এটা নোটিছ আমাক দিলে সেই নোটিছখন পাই অলপ চিন্তিতটো হৈ গৈছোঁ যে কি হ'ব আমি অশিক্ষিত মানুহ আমিতো কোনো চৰকাৰী মাটিত বসবাস কৰা নাই আমি মেধিপট্টাৰ মাটিত বসবাস কৰিছোঁ হঠাৎ কৰি এই নোটিছখন পাই পেলাই আমাৰ অলপ বেয়া লাগিছে আমি এইটোৱেই অনুৰোধ কৰোঁ মাননীয় অসমৰ মুখ্যমন্ত্ৰী তেখেতে অলপ চালি জাৰি চিন্তা ভাৱনা কৰি পেলাই কামবিলাক কৰিলে আমি ভাল পাম ধুলবৰী গাঁৱত আমি এইটো কাৰণতে উপস্থিত হৈছোঁ যোৱা সোমবাৰে যি এই অঞ্চলত 15টা সংখ্যালঘু পৰিয়ালক ট্ৰাইবেল বেল্ট এণ্ড ব্লকত বসবাস কৰা বুলি তেখেতসকলক যি উচ্ছেদৰ নিচিনা এক ভয়াৱহ ষড়যন্ত্ৰ আৰম্ভ কৰিছে নোটিছ প্ৰেৰণ কৰিছে ইয়াক উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰসন্থাৰ নেমছু আমি ধিক্কাৰ গৰিহণা তেতিয়াই দিছোঁ যেতিয়াই এন কে দৰংগাত যোৱা 22 জুলাই তাৰিখে তাত মানে উচ্ছেদৰ মানে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।